এয়া সমগ্ৰ দেশৰ বাবে এটা ভাল খবৰ আৰু নিশ্চিতভাৱে অসমবাসী হিচাপে গৌৰৱবোধ কৰিছোঁ এগৰাকী গৌৰৱী আহোম তথা গৌৰৱী অসমীয়া হিচাপে ব্যক্তিগতভাৱে মই খুব সুখ অনুভৱ কৰিছোঁ আৰু ভাৰতৰ পৰা বহু আবেদন আহিছিল আমাৰ চৰাইদেউৰ দৰেই হাজাৰ বছৰ প্ৰাচীন বহু ঐতিহাসিক ক্ষেত্ৰই প্ৰতিখন ৰাজ্যৰ পৰা আবেদন জনাইছিল আৰু আমি সকলোৱে জানো যে এই সকলো আবেদনৰ পৰা ৰাষ্ট্ৰৰ হৈ চৰকাৰে মাত্ৰ এখন আবেদনে প্ৰেৰণ কৰে আৰু ইমানবিলাক প্ৰতিযোগিতাৰ পিছতো ইমানবিলাক যোগ্য আবেদন অহাৰ পিছতো প্ৰতিখন ৰাজ্যৰ পৰাই যোগ্য আবেদন আছিল হাজাৰ বছৰে বাৰশ বছৰীয়া তাতোকৈ প্ৰাচীন ঐতিহ্য ক্ষেত্ৰবিলাকৰ এক সুন্দৰ সুন্দৰ আবেদন আহিছিল যদিও আমাৰ মুখ্যমন্ত্ৰীৰ আহ্বানত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ আহ্বানত আমাৰ দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ আবেদনখন আমাৰ চাওফা তথা স্বৰ্গদেউ দা ডাঙৰীয়াসকলৰ মৈদামস্থলী আমাৰ সৌৰ্যবীৰ্য প্ৰজ্ঞাৰ ইতিহাসৰ এক সোণালী স্তম্ভস্বৰূপ চৰাইদেউক নৰেন্দ্ৰ মোদীদেৱে আমাৰ দেশৰ একমাত্ৰ আবেদন হিচাপে ইউনেস্কত ইনেস্কোলৈ তেওঁ প্ৰেৰণ কৰিলে আৰু আমাৰ সৌভাগ্য ঈশ্বৰৰ আশীৰ্বাদ ফুৰাটাৰৰ আশীৰ্বাদ যে আমাৰ ভাৰতীয় যিখন আবেদন বা প্ৰস্তাৱনা প্ৰস্তাৱ সেই প্ৰস্তাৱটো ইউনেস্কৈ গ্ৰহণ কৰিলে গতিকে আজি সমগ্ৰ দেশবাসীৰ বাবে অসমবাসীৰ বাবে এটা ভাল খবৰ আমাৰ ঐতিহ্যমণ্ডিত শিৱসাগৰ জিলাৰ বাবে তাহানিৰ চাওলং চুকাফাই কল্পনা কৰা সেই বড়ো অসমখনৰ বাবে এটা সুখবৰ পুনৰবাৰ টিম অসম প্ৰতিগৰাকী কাৰ্যকৰ্তা বিষয়ববীয়া বিষয়া মূলতঃ এই গোটেই যাত্ৰাটোৰ প্ৰধান গুৰি ধৰোতা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু আমাৰ সপোনক সাকাৰ কৰি একমাত্ৰ আবেদন হিচাপে ভাৰতৰ একমাত্ৰ আবেদন হিচাপে শতাধিক আবেদনৰ মাজত আমাৰ আবেদনখন গ্ৰহণ কৰি ইউনেস্ক'লৈ প্ৰেৰণ কৰি এই কথাত আগভাগ লোৱা দেশৰ পৰম আদৰণীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱক এগৰাকী গৌৰৱী অসমীয়া হিচাপে গৌৰৱী আহোম হিচাপেও ব্যক্তিগতভাৱে মই আন্তৰিক সশ্ৰদ্ধ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অসমবাসীলৈ এগৰাকীয়ে একেই অসমবাসী নাগৰিক হিচাপে মই অভিনন্দন জ্ঞাপন কৰিছোঁ এতিয়াৰ পৰা আমাৰ অসমৰ সূৰ্যবীৰ্য আমাৰ অসমৰ এই যিটো সাংস্কৃতিক আমাৰ ঐতিহ্য ক্ষেত্ৰখন বিশ্ব মানচিত্ৰত আজিৰ পৰা এতিয়াৰ পৰা আৰু সুদৃঢ় সুস্পষ্টভাৱে আজিৰ পৰা প্ৰতিষ্ঠিত হ'ল এতিয়া বিদ্যায়তনিকভাৱে যিদৰে উৎসুকতা বৃদ্ধি কৰিব সমগ্ৰ বিশ্বত পৰ্যটকৰ দৃষ্টি পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিব আমাৰ অসম তথা চৰাইদেউে গতিকে সামগ্ৰিকভাৱে আজি অসমৰ বাবে এটা ভাল খবৰ আমি গৌৰৱান্বিত আমি পুনৰবাৰ ৰাজ্যবাসী মূলতঃ মুখ্যমন্ত্ৰী মহোদয়ে প্ৰধানমন্ত্ৰী মহোদয়ক ধন্যবাদ কৃতজ্ঞতা আৰু সেৱা জনাইছোঁ